জন্ম হয় মাত্ৰ কেদিনমানহে পৃথিৱী দেখা পালে এটি নবজাতকে বাখান মাতৃৰ হাততেই চকু মুদিবলগীয়া হল এটি নবজাতকে নিজৰ কলংক থাকিবলৈ নিজৰ মাতৃ নিজ সন্তানক হত্যা কৰি পেলাই দিলে এটা শৌচাগাৰৰ টেংকিত নুনমাটিৰ বুন্দা কলনীত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা উজ্জ্বলনী বৰ্মন নামৰ এগৰাকী মহিলাই প্ৰসৱ কৰিছিলে এটি সন্তান বিজয়া দশমীৰ দিনা সন্তান প্ৰসৱ কৰাৰ পিছতেই মহিলাগৰাকীয়ে লুকুৱাই ৰাখিছিল সমগ্ৰ বিষয় কিন্তু ওচৰ চুবুৰীয়া একাংশই এই কথা জানিব পাৰি মহিলাগৰাকীক সোধা পোছা কৰিছিল কিন্তু মহিলাগৰাকীয়ে সন্তানটিক হত্যা কৰি মঙলবাৰে নিশা পেলাই দিছিল শৌচাগাৰৰ টেংকিত উজ্জ্বলনী বৰ্মন নামৰ মহিলাগৰাকীয়ে দুবছৰ পূৰ্বে হাৰিয়ানাৰ স্বামীগৃহৰ পৰা পলাই আহিছিল আৰু তাৰ পিছতেই মাতৃগৃহত আশ্ৰয় লৈছিলহি বিগত দুবছৰ ধৰি মাতৃগৃহতে আছিল উজ্জ্বলনী বৰ্মন নামৰ মহিলাগৰাকীয়ে কিন্তু হঠাৎ গৰ্ভৱতী হৈছিল উজ্জ্বলনী বৰ্মন নামৰ মহিলাগৰাকী স্থানীয় একাংশ লোকে প্ৰত্যক্ষ কৰিছিল মহিলাগৰাকীৰ দেহৰ অস্বাভাৱিক পৰিৱৰ্তন বিজয়া দশমীৰ দিনাই এটি সন্তান প্ৰসৱ কৰিছিল মহিলাগৰাকীয়ে কিন্তু যেতিয়াই ৰাইজৰ প্ৰশ্নৰ সন্মুখীন হ'বলগীয়া হৈছিল শিশুটিৰ পিতৃ সন্দৰ্ভত তাৰ পিছতেই নিজৰ সন্তানক হত্যা কৰি শৌচাগাৰৰ টেংকিত পেলাই দিছিল মহিলাগৰাকীয়ে ইফালে স্থানীয় লোকৰ জেৰাৰ সন্মুখীন হোৱাৰ পিছতেই মহিলাগৰাকীয়ে স্বীকাৰ কৰিছিল সমগ্ৰ ঘটনা পিছদিনা পুৱা মহিলাগৰাকীয়ে সন্তানটিক শৌচাগাৰৰ টেংকিৰ পৰা উদ্ধাৰ কৰিম বুলিও প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল স্থানীয় ৰাইজক কিন্তু ৰহস্যজনকভাৱে মহিলাগৰাকী নিশাৰ পৰাই সন্ধানহীন হয় ইফালে মহিলাগৰাকীয়ে বুন্দাৰ পৰা পলায়ন কৰি বীৰকুচিত আত্মগোপন কৰি থকা বুলি খবৰ লাভ কৰিছিল স্থানীয় একাংশ লোকে কিন্তু এই পৰ্যন্ত বাণীখাটি আৰক্ষীয়ে মহিলাগৰাকীৰ কোনো কুংসূত্ৰ উলিয়াব পৰা নাই স্থানীয় ৰাইজে বিচাৰিছে এনে কুকাণ্ড সংঘটিত কৰা মহিলাগৰাকীৰ কঠোৰ শাস্তি দাবী জনাইছে স্থানীয় ৰাইজে কিন্তু পানীখাটি আৰক্ষীয়ে ৰহস্যজনক কাৰণত এতিয়ালৈকে বিচাৰি উলিয়াব পৰা নাই মহিলাগৰাকীৰ সন্ধান